রাঙলি তেজতে মুক্তি বহু সপোনাহা কালে কত জীবনী বুৰঞ্জীৰে ভাষা দেশৰ বাবে এক হ অসমীয়া দেশৰ বাবে এক হৈছা বনৰ ভিতৰত সোমাই আহিছোঁ আপোনালোকে চাই থাকিব ডেন্স প্ৰতিযোগিতা আছে ভিতৰত সোমাই যাই আছোঁ আমন্ত্ৰণ জনাইছো বৈষ্ণৱী বৰ্মা একক আধুনিক নৃত্য প্ৰতিযোগিতা ক শাখা এইবাৰ আমি মঞ্চলৈ নিমন্ত্ৰণ জনাইছো বৈষ্ণৱী বৰ্মা একক
আধুনিক গীতৰ ক শাখাৰ প্ৰতিযোগী অনুষ্ঠান আছক সাজুভূত হবলৈ অনুৰোধ জনাইছো। এয়া মঞ্চত চাৰি নং প্ৰতিযোগী উজ্জয়িনী কিডজ গ্ৰুপ। Show me how.